পাভ সংরক্ষিত বনাঞ্চলের অধিকাংশই উচ্ছেদ চলোৱা হল আর পাভ সংরক্ষিত বনাঞ্চলক লৈ এতিয়া বন বিভাগে কেনে ধরনের পরিকল্পনা করেছে বা রাজ্য সরকারে কেনে ধরনের নির্দেশনা দিছে সেই বিষয়ে মই জানিবলৈ উপস্থিত আছো লক্ষিমপুর জেলা বন বিভাগের কার্যালয়ত আর জেলা বন বিষয়াগৰাকী মোৰ সৈতে আছে কিছু কথা পতার যত্ন করিম। পাভ সংরক্ষিত বনাঞ্চল উচ্ছেদ চলিলে নেক্সট স্টেপ কি হব আপনার? চলিলে মানে আজি তারিখলৈকে চলি আছে আর হয়তো এদিন দুদিনমান লাগিব। আমি গোটেই সংরক্ষিত বনাঞ্চলখনত উচ্ছেদ এতিয়ালৈকে হোৱাগে নাই। আমি আধাখনা আর মৌঘুলি এরিয়াটোয়ে লৈছিলোঁ, কিন্তু তেওঁলোকৰ আমাৰ যিখিনি তেওঁলোকে ক্লেইম কৰিছিলে 450 হেক্টর, কিন্তু আমি যেতিয়া এভিকশন কৰিব যাওঁ তাৰমানে তেওঁ আবাসিক এলেকাৰ বাহিৰেও তেওঁলোকে বহুতখিনি জায়গাত খেতি কৰি থৈছিলে। গতিকে আমি যোৱা কালিলৈ প্ৰায় 1500 হেক্টর আমি ৰিকভাৰি কৰিব কাৰণে সক্ষম হৈছোঁ। আজি আৰু অহাকালিও হয়তো চলি থাকিব যেতিয়ালৈকে আমাৰ মানে খেতিখিনি আমি নষ্ট কৰিব নোৱাৰোঁ। আৰু ইয়াৰ পৰৱৰ্তী আমাৰ নিৰ্দেশ আছে যে আমি গোটেই জেগাখিনি আমি প্লেণ্টেশ্যন কৰিবৰ কাৰণে ইতিমধ্যে আমাৰ অলৰেডি ওপৰ মহলৰ পৰা আমাৰ 200 হেক্টৰ চেংচন কৰিছে। 200 হেক্টৰ কাম আমি ইমিডিয়েটলি আৰম্ভ কৰিম। তাত 200 হেক্টৰ ভূমিত এতিয়া যিটো প্লেণ্টেশ্যন হ'ব তাৰ কাৰণে আপোনাৰ ইনিচিয়েলি কাম আৰম্ভ কৰিম। ইনিচিয়েলি আমি কাম আৰম্ভ কৰিম। এতিয়া আপোনালোকে যিটো নিৰ্ধাৰিত ভূমি আছিলে তাতকৈও বেছি ভূমি তেওঁলোকে কব্জা কৰি ৰাখিছিলে? হয়, তাতকৈ বেছি ভূমি তেওঁলোকে কব্জা কৰি ৰাখিছিলে। এতিয়া এটা কথা ৰাইজে এটা কথা কৈছে যে যিখিনি ভূমি উচ্ছেদ কৰা হ'ল সেই ভূমিখিনি যদি বন বিভাগে নিৰাপত্তা নিদিয়ে তেতিয়াহ'লে আকৌ তাত তেওঁলোকে ভূমি অধিগ্ৰহণ কৰাৰ সম্ভাৱনা আছে। গতিকে সেই ক্ষেত্ৰত আপোনালোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ব্যৱস্থা হ'ব? সেইটো নিশ্চয় এটা শংকা এটা আছে। আমি অলৰেডি আমাৰ ডিপাৰ্টমেণ্টৰ কথা পাতি আছোঁ। আমাক এতিয়া তেওঁলোকে প্ৰটেকশ্যন ফ'ৰ্চ দিয়া কথা, গতিকে প্ৰটেকশ্যন ফ'ৰ্চটো যদি ইমিডিয়েটলি দি দিয়ে তেতিয়াহ'লে হয়তো সেইটো পৰিস্থিতি নহ'ব। বৃহৎ এটা অঞ্চল, পাভ সংৰক্ষিত বনাঞ্চল বৃহৎ এটা অঞ্চল, গতিকে কম পৰিমাণৰ বন কৰ্মী যিসকল আছে তেওঁলোকৰ দ্বাৰা এই সংৰক্ষিত বনাঞ্চলখন সংৰক্ষিত কৰি ৰাখিব পৰা যাবনে? আমাক জনোৱা মতে আমাক যিমানখিনি ছাপোৰ্ট লাগে সেইখিনি ছাপোৰ্ট আমাৰ ডিপাৰ্টমেণ্টে দিম বুলি আশ্বাস দিছে। হয়, আশা কৰিব পাৰি যে পাভ সংৰক্ষিত বনাঞ্চলত পুনৰ সেই অধিগ্ৰহণ নহ'ব আৰু পুনৰ অধিগ্ৰহণ হ'ব নোৱাৰিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা ক'ব লাগিব যে ইয়াৰ বন বিষয়াগৰাকী ইতিমধ্যে উল্লেখ কৰিছে যে চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে 200 হেক্টৰ ভূমিত বনানীকৰণৰ কাৰণে তেওঁলোকৰ কাৰণে নিৰ্দেশনা জাৰি কৰা হৈছে আৰু সম্পূৰ্ণভাৱে পাভ সংৰক্ষিত বনাঞ্চল যিসমূহ অঞ্চল এতিয়া বন বিভাগে নিজৰ হাতলৈ আনিলে গতিকে সেই অঞ্চলসমূহত যাতে পুনৰ একাংশ লোকে তাত গৈ খেতি কৰিব নোৱাৰে বা তেওঁলোকে পাভ সংৰক্ষিত বনাঞ্চলৰ ভূমি যাতে অধিগ্ৰহণ কৰিব নোৱাৰে তাৰ বাবে কিন্তু লক্ষীমপুৰ জিলা বন বিভাগে চোকা দৃষ্টি ৰাখিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌৰত।